অসমৰ প্ৰত্যেকগৰাকী জনত দিবলৈ লৈছোঁ ডাঙৰ খবৰ আজি হৈছে তেইছ আগষ্ট আজি অসমৰ লাখ লাখ দুখীসকললৈ কেইখনমান চৰকাৰী আঁচনিলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ তো যিসকল মানুহে সেই ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব কিয়নো এইটো ভিডিঅ'ৰ মাজত অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিৰ পৰা আৰম্ভ কৰি আত্মসহায়ক গোটৰ মহিলাসকলক দহ হেজাৰকৈ টকা অপৰাধক লৈ কেইখনমান নতুন খবৰ আপোনালোকক প্ৰদান কৰিম তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিবলৈ ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি তলত থকা শ্বেয়াৰ অপশ্যনত ক্লিক কৰি ভিডিঅ'টো এতিয়াই শ্বেয়াৰ কৰি দিয়ক তো আকৌ আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক তো বৰক ভিডিঅ'টো আৰম্ভ কৰি আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে বিস্তাৰিত জানি লওঁ তো আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিলৈ ত অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিলৈ অসম চৰকাৰে কেবিনেট বৈঠকত এখন বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে তো কি সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকে বিস্তাৰিত শুনি লওক তো ইয়াতে লিখা আছে অৰুণোদয়ৰে অসমৰ নাৰী শক্তিৰ সবলীকৰণ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণ হেতু কেবিনেটত অতিৰিক্ত বাৰ লাখতকৈ অধিক হিতাধিকাৰী সামৰি অৰুণোদয় থ্ৰী পইণ্ট অ' মুকলি কৰিবলৈ অনুমোদন জনাইছে অৰুণোদয় থ্ৰী পইণ্ট অ'ৰ মুঠ লক্ষ্য হৈছে সাতত্ৰিছ লাখ হিতাধিকাৰী অসম চৰকাৰে কেবিনেট বৈঠকত গ্ৰহণ কৰা সিদ্ধান্ত অনুযায়ী অসমত আকৌ নতুনকৈ আৰম্ভ কৰিব অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিৰ আবেদন কেইখন আঁচনিৰ জৰিয়তে বাৰ লাখ দুখীয়াক আকৌ নতুনকৈ অৰুণোদয় আঁচনি প্ৰদান কৰিব তাৰপিছত দুই নম্বৰত কৈছে অৰুণোদয় থ্ৰী পইণ্ট অ'ৰ নামত অন্তৰ্ভুক্ত কৰাৰ বাবে আধাৰ সংযুক্ত ৰেচন কাৰ্ডৰ এক প্ৰাথমিক প্ৰয়োজনীয়তা হ'ব প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনাৰ প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ বীমা কভাৰেজৰ সৈতে মাহিলী বাৰশ পঞ্চাশ টকাৰ সাহায্য প্ৰতিগৰাকী হিতাধিকাৰীক প্ৰদান কৰিব যিসকল মানুহে অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিত আবেদন কৰিব সেইসকল মানুহক অসম চৰকাৰে অৰুণোদয় আঁচনিৰ উপৰিও প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাত অন্তৰ্ভুক্ত কৰিবৰ লগতে বাৰশ পঞ্চাশ টকাকৈ প্রতি মাহতে প্ৰদান কৰিব তাৰপিছত তিনি নম্বৰত কোৱা হৈছে জিলা পৰ্যায়ৰ নিৰীক্ষণ সমিতিয়ে জিলা পৰ্যায়ত হিতাধিকাৰী বাছনি কৰিবৰ এই প্ৰক্ৰিয়া পোন্ধৰ ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছৰ পৰা আৰম্ভ হ'ব অহা পোন্ধৰ ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছ তাৰিখৰ পৰা অৰুণোদয় থ্ৰী পইণ্ট অ'ৰ কাম অসম চৰকাৰে আৰম্ভ কৰিব চাৰি নম্বৰত কোৱা হৈছে আঁচনিখনৰ অধীনত লাভালাভ প্ৰাপ্ত কৰাৰ কোনো সমস্যা হ'লে হিতাধিকাৰীক সহায় কৰিবলৈ অৰুণোদয় থ্ৰী পইণ্ট অ'ৰ হেল্পলাইন নম্বৰ আৰু অভিযোগ নিষ্পত্তি প্ৰণালী প্ৰস্তুত কৰা হ'ব ত' যিসকল মানুহে অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিত আবেদন কৰিব আৰু আবেদন সম্পৰ্কে যদি কিবা জানিব লগা থাকে তেন্তে ইয়াৰ কাৰণে চৰকাৰে এখন হেল্পলাইন নম্বৰ মুকলি কৰিব সেইখন হেল্পলাইন নম্বৰত ফোন কৰি আপোনালোকে আঁচনিখনৰ বিষয়ে সবিশেষ জানিব পাৰিব তেতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজিৰ দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ ত' আজিৰ দ্বিতীয়টো খবৰ হ'ল ই শ্ৰম কাৰ্ডলৈ ত' ই শ্ৰম কাৰ্ড লৈ চি এম অ' আছামৰ ফালৰ পৰা এনেকুৱা এখন আপডেট প্ৰদান কৰিছে ত' ইয়াতে কি লিখা আছে পোনপটীয়াকৈ আপোনালোকক পঢ়ি শুনাই দিছোঁ ইয়াতে লিখা আছে শ্ৰমজীৱীসকলৰ যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰাৰ সহযোগিতা আগবঢ়াবলৈ মাননীয় মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰ চিৰ দায়বদ্ধ এই ক্ষেত্ৰত দুহেজাৰ একৈছ চনৰ ছাব্বিছ আগষ্টৰ পৰা দুহেজাৰ বাইছ চনৰ একত্ৰিছ মাৰ্চলৈ ই শ্ৰম প'ৰ্টেলত পঞ্জীয়নকৃত আৰু দুৰ্ঘটনাত পৰলোকিপ্রাপ্ত হোৱা অংগশত হোৱা অসংঘটিত শ্ৰমিকলৈ বিশেষ আৰ্থিক সাহায্য প্ৰদানৰ বাবে অসম চৰকাৰে এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে তো যিসকল মানুহে দুহেজাৰ একৈছ চনৰ ছাব্বিছ আগষ্টৰ পৰা আৰম্ভ কৰি দুহেজাৰ বাইছ চনৰ একত্ৰিছ মাৰ্চৰ ভিতৰত ই শ্ৰম কাৰ্ডত আবেদন কৰি মৃত্যুবৰণ কৰিছে বা কোনো অংগৰ ক্ষয় ক্ষতি হৈছে কোনো এক্সিডেণ্টেল কাৰণত সেইসকল মানুহক অসম চৰকাৰে প্ৰদান কৰিব আৰ্থিক সাহাৰ্য তো কিমান টকাকৈ আৰ্থিক সাহায্য প্ৰদান কৰিব এতিয়া আপোনালোকক পোনপটীয়াকৈ জনাই দিছোঁ তো প্ৰথমে কোৱা হৈছে দুৰ্ঘটনাত মৃত্যু হোৱা শ্ৰমিকলৈ প্ৰদান কৰিব দুই লাখকৈ আপোনালোকৰ ই শ্ৰম কাৰ্ড যদি আছে মৃত্যুৰ তাৰপিছত দ্বিতীয় নম্বৰত কোৱা হৈছে দুই লাখ টকা দৃষ্টিশক্তি ঘূৰি নোহোৱাকৈ দুটা চকু সম্পূৰ্ণৰূপে নষ্ট হোৱা অথবা স্বাভাৱিক অৱস্থালৈ ঘূৰি আনিব নোৱাৰাকৈ দুখন হাত ভৰি দুয়োখন ভৰি সম্পূৰ্ণৰূপে ব্যৱহাৰৰ অযোগ্য হোৱা অথবা স্বাভাৱিক অৱস্থালৈ ঘূৰি আনিব নোৱাৰাকৈ এখন হাত আৰু এখন ভৰি সম্পূৰ্ণৰূপে ব্যৱহাৰৰ অযোগ্য হোৱা অথবা দৃষ্টিশক্তি ঘূৰি নোহোৱাকৈ এটা চকু সম্পূৰ্ণৰূপে নষ্ট হোৱা আৰু এখন হাত বা এখন ভৰি সম্পূৰ্ণৰূপে ব্যৱহাৰৰ অযোগ্য হ'লে তেন্তে দুই লাখকৈ টকা অসম চৰকাৰৰ ফালৰ পৰা লাভ কৰিব তাৰপিছত তিনি নম্বৰত কোৱা হৈছে এক লাখকৈ টকা ত' কোনবোৰ মানুহে এক লাখকৈ টকা লাভ কৰিব এতিয়া আপোনালোকক বিতংভাৱে বুজাই দিছোঁ তো ইয়াতে লিখা আছে দৃষ্টিশক্তি ঘূৰি নোহোৱাকৈ এটা চকু সম্পূৰ্ণৰূপে নষ্ট হোৱা অথবা এখন হাত বা এখন ভৰি সম্পূৰ্ণৰূপে ব্যৱহাৰযোগ্য হোৱাৰ ক্ষতি হ'লে তেন্তে ই শ্ৰম কাৰ্ডৰ জৰিয়তে এক লাখকৈ টকা চৰকাৰে আপোনাৰ বেংক একাউণ্টত প্ৰদান কৰিব এইখন আঁচনি যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেন্তে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব তেতিয়া আপোনালোকক দিবলৈ দিছোঁ আজি তৃতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো আজি তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ হ'ল পি এম ষ্টীল ভেণ্ডৰ আত্মনিৰ্ভৰ আঁচনিলৈ তো ভাৰত চৰকাৰে অসমৰ তথা ভাৰতৰ দুখীয়াসকলৰ বাবে ঘোষণা কৰিছে পি এম ষ্টীল ভেণ্ডৰ আত্মনিৰ্ভৰ আঁচনি প্ৰধানমন্ত্ৰী স্বনিধি আঁচনি ত' এইখন আঁচনিত কোনবোৰ মানুহে আবেদন কৰিব পাৰিব আবেদনৰ পিছত কি লাভ হ'ব এতিয়া আপোনালোকক বিতংভাৱে জনাই দিছোঁ তো ইয়াতে প্ৰথমে লিখা আছে পদপথৰ ব্যৱসায়ীসকলৰ বাবে ভাৰত চৰকাৰৰ এক অভিলাষী আঁচনি হ'ল আত্মনিৰ্ভৰ আঁচনি তো এইখন আঁচনিত যিসকল মানুহে পদপথত ব্যৱসায় কৰে সেইসকল মানুহে কৰিব পাৰিব আবেদন ত' আবেদন কৰাৰ পিছত আপোনালোকৰ কি লাভ হ'ব সেয়া বুজাই দিছোঁ তো লাভৰ ভিতৰত প্ৰথমেই কোৱা হৈছে দহ হেজাৰকৈ চিকিউৰিটিমুক্ত ঋণ ত' এইখন আঁচনিত যিসকল মানুহে আবেদন কৰিব প্ৰথম পৰ্যায়ত দহ হেজাৰকৈ টকা কোনো চিকিউৰিটি নোলোৱাকৈ প্ৰদান কৰিব ভাৰত চৰকাৰে দুই নম্বৰত কোৱা হৈছে ডিজিটেল লেনদেনত বছৰি বাৰশ টকাকৈ কেছবেক প্ৰদান কৰিব এইখন আঁচনিৰ জৰিয়তে তিনি নম্বৰত কোৱা হৈছে নিয়মীয়া ঋণ পৰিশোধৰ ক্ষেত্ৰত সাত শতাংশ পৰ্যন্ত ৰেহাই প্ৰদান কৰিব সোধ তাৰপিছত চাৰি নম্বৰত কোৱা হৈছে যিসকল মানুহে দহ হেজাৰ টকাটো পোৱাৰ পিছত সময়মতে চৰকাৰক ঘূৰাই দিব সেইসকল মানুহক আকৌ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব বিছ হেজাৰকৈ টকা তো বিছ হেজাৰ টকাটো পোৱাৰ পিছত সেই বিছ হেজাৰ টকাটো যদি সময়মতে ঘূৰি দিয়ে তেন্তে আকৌ তৃতীয় কিস্তি হিচাপে আপোনালোকে লাভ কৰিব পঞ্চাছ হাজাৰকৈ টকা তো যিসকল মানুহে পি এম স্বনিধি আঁচনিত আবেদন কৰিব বিচাৰে সেইসকল মানুহে নিজৰ নিজৰ ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি চাৰ্চ বাৰু ডাব্লিউ ডাব্লিউ ডট পি এম স্বনিধি ডট মহুৱা ডট জি অ' ভি ডট আই এনৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰি আঁচনিখনৰ বিষয়ে আপোনালোকে সবিশেষ জানিব পাৰে তো এতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজি চতুৰ্থটো খুবেই গুৰুত্বপূৰ্ণ খবৰ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো আজিৰ চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ হ'ল আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে তো ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হোৱাৰ পিছতেই আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে এখন বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে তো ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰেই কোৱা অনুযায়ী যিসকল মহিলাই আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে সেইসকল মহিলাৰ ভিতৰত ভাৰতৰ তিনি কোটি মহিলাসকলক বনাব লাখপতি তো এই বিষয়ে ইয়াতে আপোনালোকে স্পষ্টকৈ লিখা চাব পাৰিছে ইয়াতে লিখা আছে নাৰী শক্তিৰ বাবে মোদীৰ গেৰেণ্টি তিনি কোটি লাখপতি বাইদেউ ত' ভাৰতৰ তিনি কোটি মহিলাসকলক বনাব লাখপতি ত' তাৰপিছত এতিয়া আপোনালোকক আৰু এখন আপডেট জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো যিসকল অসমৰ আত্মসহায়ক গোটৰ মহিলাসকলে দহ হেজাৰকৈ টকা পোৱাৰ বাবে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি ইতিমধ্যেই চৰকাৰৰ ওচৰত জমা দিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলে দহ হেজাৰকৈ টকা কেতিয়া আৰু কিমান তাৰিখে নিজৰ বেংক একাউণ্টত লাভ কৰিব তো এই বিষয়ে এতিয়া আপোনালোকক বিস্তাৰিত জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো অসমত যিসকল আত্মসায়ক গোটৰ মহিলাসকলে দহ হেজাৰকৈ টকা পোৱাৰ বাবে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছে সেইসকল মহিলাৰ ফৰ্ম ভেৰিফিকেশ্যনৰ কাম অসম চৰকাৰে আৰম্ভ কৰিছে তো যিসকল আত্মহয় গোটৰ মহিলাসকলে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত পৰিব কেৱল মাত্ৰ সেইসকল মহিলাইহে লাভ কৰিব দহ হেজাৰকৈ মহিলাসকলৰ তেনেকুৱা খবৰ যদি আপোনালোকে নিতৌ পাই থাকিব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব ইয়াৰ লগতে যিসকল মানুহে অনলাইন শ্বপিং আৰু ষ্টক মাৰ্কেট সম্বন্ধে জানিব বিচাৰে সেইসকল মানুহে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব